নমস্কার, আপনার সকলকে মোৰ ইউটিউব চ্যানেল কাসিয়লিলে স্বাগতম জনালো। আজি আমি আসাম হিস্ট্রি মানে অসমৰ বুৰঞ্জী বিষয়ে কিছুমান প্রশ্ন আৰু উত্তৰ আলোচনা কৰিম, যিবিলাক পৰীক্ষাত বারে বারে অহা দেখা যায়। তেতিয়াহলে বলক দেরি নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো। তাৰ আগতে আপুনি যদি মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহলে সাবস্ক্রাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে, প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰথম ৰজাজনৰ নাম কি? অপচনত আছে শম্বৰসুৰ, মহিৰংগ দানৱ আৰু নৰকাসুৰ। শুদ্ধ উত্তৰটো হৈছে মহিৰংগ দানৱ। অপচন নম্বৰ খটো শুদ্ধ উত্তৰ। দুই নম্বৰ প্ৰশ্নটো হৈছে, প্ৰবাদ মতে গুৱাহাটী দীঘলী পুখুৰীটো কোন ৰজাই খন্দাইছিল? অপচনত আছে বান ৰজা, ভগদত্ত আৰু বৰ্যদত্ত। শুদ্ধ উত্তৰটো হৈছে ভগদত্ত। তিনি নম্বৰ প্ৰশ্নটো হৈছে, বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? অপচনত আছে পুষ্যবৰ্মন, ভাস্কৰ বৰ্মন আৰু ভূৰ্তি বৰ্মন। শুদ্ধ উত্তৰটো হৈছে পুষ্যবৰ্মন। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম আছিল? অপচনত আছে অসুৰ বংশ, দানৱ বংশ আৰু ভৌম বংশ। শুদ্ধ উত্তৰটো হৈছে ভৌম বংশ। নৰকাসুৰে ভৌম বংশ প্ৰতিষ্ঠা কৰিছিল। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, কামৰূপৰ বিষয়ে টোকা লিখা হিউৱেং চাঙৰ গ্ৰন্থখনৰ নাম কি আছিল? অপচনত আছে ফুকুকি, হৰ্ষচৰিত আৰু চিউকি। শুদ্ধ উত্তৰটো হৈছে চিউকি। হিউৱেং চাঙে কামৰূপৰ বিষয়ে লিখা গ্ৰন্থখন চিউকি। ছয় নম্বৰ প্ৰশ্নটো হৈছে, মীৰ জুমলাই কেতিয়া অসম আক্ৰমণ কৰিছিল? অপচনত আছে 1638 চনত, 1662 চনত আৰু 1678 চনত। শুদ্ধ উত্তৰটো হৈছে 1662 চনত। অপচন নম্বৰ খটো শুদ্ধ উত্তৰ। সাত নম্বৰ প্ৰশ্নটো হৈছে, ল'ৰা ৰজাৰ আহোম নাম কি আছিল? অপচনত আছে চুজিনফা আৰু চুলিকফা। শুদ্ধ উত্তৰটো হৈছে চুলিকফা। ল'ৰা ৰজাৰ আহোম নাম চুলিকফা আছিল। আঠ নম্বৰ প্ৰশ্নটো হৈছে, লতাকটা ৰণ কাৰ দিনত হৈছিল? শিৱসিংহ, প্ৰমত্তসিংহ নে ৰাজেশ্বৰ সিংহ? শুদ্ধ উত্তৰটো হৈছে ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহ দিনতেই লতাকটা ৰণ হৈছিল। ন নম্বৰ প্ৰশ্নটো হৈছে, চুতীয়া ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? অপচনত আছে বীৰপাল, নীতিপাল আৰু বিজয়ধ্বজ পাল। শুদ্ধ উত্তৰটো হৈছে বীৰপাল। অপচন নম্বৰ কটো শুদ্ধ উত্তৰ। দহ নম্বৰ প্ৰশ্নটো হৈছে, আহোমৰ শেষ ৰজাজনৰ নাম কি আছিল? অপচনত আছে চন্দ্ৰকান্ত সিংহ, কমলেশ্বৰ সিংহ আৰু পুৰন্দৰ সিংহ। শুদ্ধ উত্তৰটো হৈছে পুৰন্দৰ সিংহ। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, হস্তী বিদ্যাৰ্ণৱ পুথিখন কাৰ ৰাজত্বকালত ৰচনা কৰা হৈছিল? উত্তৰটো হৈছে শিৱসিংহৰ দিনত। বাৰ নম্বৰ প্ৰশ্নটো হৈছে, কছাৰীসকলৰ প্ৰথম ৰাজধানী ক'ত আছিল? অপচনত আছে খাজপুৰ, হাফলং আৰু ডিমাপুৰ। শুদ্ধ উত্তৰটো হৈছে ডিমাপুৰ। তেৰ নম্বৰ প্ৰশ্নটো হৈছে, ভূঞা শব্দৰ অৰ্থ কি? অপচনত আছে মন্ত্ৰী, মাটিৰ মালিক আৰু বৈষ্ণৱ। শুদ্ধ উত্তৰটো হৈছে মাটিৰ মালিক। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে, গদাধৰ সিংহই কোনটো মন্দিৰ সজাইছিল? অপচনত আছে শুক্লেশ্বৰ, নৱগ্ৰহ আৰু উমানন্দ। গদাধৰ সিংহই সজোৱা মন্দিৰটোৰ নাম হৈছে উমানন্দ। পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে, প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কিমান চনত হৈছিল? অপচন আছে 1769 চন, 1776 চন আৰু 1780 চন। শুদ্ধ উত্তৰটো হৈছে 1769 চন। 1769 চনত লক্ষ্মীসিংহৰ দিনত
মোৱামৰীয়া বিদ্ৰোহ সংঘটিত হৈছিল। 16 নম্বৰ প্ৰশ্নটো হৈছে, আহোম স্বৰ্গদেউসকলে পুৰোহিতক দান কৰা লাখেৰাজ মাটিক কি বোলা হৈছিল? অপশ্যনত আছে দেৱোত্তৰ, ধৰ্মোত্তৰ আৰু ব্ৰহ্মোত্তৰ। শুদ্ধ উত্তৰটো হৈছে ব্ৰহ্মোত্তৰ। অপশ্যন নম্বৰ গটো শুদ্ধ উত্তৰ। 17 নম্বৰ প্ৰশ্নটো হৈছে, নামদাং শিলৰ সাঁকোৰ কাৰ দিনত নিৰ্মাণ কৰাইছিল? অপশ্যনত আছে প্ৰমত্তসিংহ, ৰুদ্ৰসিংহ আৰু কমলেশ্বৰ সিংহ। নামদাং শিলৰ সাঁকো ৰুদ্ৰসিংহৰ দিনত নিৰ্মাণ কৰোৱা হৈছিল। 18 নম্বৰ প্ৰশ্নটো হৈছে, জয়ন্তীয়া ৰাজ্যৰ ৰাজধানী আছিল? অপশ্যনত আছে মাইবং, ছিলেট আৰু জয়ন্তীপুৰ। শুদ্ধ উত্তৰটো হৈছে জয়ন্তীপুৰ। অপশ্যন নম্বৰ গটো শুদ্ধ উত্তৰ। 19 নম্বৰ প্ৰশ্নটো হৈছে, ধুদৰ আলি কোনজন ৰজাই সজাইছিল? অপশ্যনত আছে গদাধৰ সিংহ, ৰুদ্ৰসিংহ আৰু চক্ৰধৰ সিংহ। শুদ্ধ উত্তৰটো হৈছে গদাধৰ সিংহ। 20 নম্বৰ প্ৰশ্নটো হৈছে, চুকাফাই চৰাইদেউত কিমান চনত ৰাজধানী পাতিছিল? অপশ্যনত আছে 1238 খ্ৰীষ্টাব্দত, 1253 খ্ৰীষ্টাব্দত, 1257 খ্ৰীষ্টাব্দত। শুদ্ধ উত্তৰটো হৈছে 1253 খ্ৰীষ্টাব্দত। 21 নম্বৰ প্ৰশ্নটো হৈছে, নৰকাসুৰৰ সমসাময়িকভাৱে শোণিতপুৰত কোন ৰজাই ৰাজত্ব কৰিছিল? অপশ্যনত আছে বান ৰজা, বব্ৰুবাহন আৰু যজ্ঞদত্ত। শুদ্ধ উত্তৰটো হৈছে বান ৰজা। 22 নম্বৰ প্ৰশ্নটো হৈছে, মীৰ জুমলাৰ লগত অহা কোনজন লেখকে অসমৰ বিস্তৃত বিৱৰণ দি গৈছে? অপশ্যনত আছে শিহাবুদ্দিন তালিচ, মিৰ্জা বেগ, ইবন হুছেইন। শুদ্ধ উত্তৰটো হৈছে শিহাবুদ্দিন তালিচ। 23 নম্বৰ প্ৰশ্নটো হৈছে, স্বৰ্গদেউ প্ৰতাপসিংহৰ ৰাজত্বকালত পাইক প্ৰথা সংস্কাৰ সাধন কৰা বিষয়াগৰাকী কোন আছিল? অপশ্যনত আছে কীৰ্তিচন্দ্ৰ বৰবৰুৱা, মোমাই তামুলী বৰবৰুৱা আৰু আতন বৰগোহাঁই। শুদ্ধ উত্তৰটো হৈছে মোমাই তামুলী বৰবৰুৱা। 24 নম্বৰ প্ৰশ্নটো হৈছে, চুতীয়াসকলে কোন দেৱীক পূজা কৰিছিল? শুদ্ধ উত্তৰটো হৈছে কেঁচাইখাতি গোসাঁনীক। 25 নম্বৰ প্ৰশ্নটো হৈছে, কোনজন ৰজাৰ দিনত আহোম ৰাজ্যৰ ৰাজধানী গড়গাঁৱত প্ৰতিষ্ঠা হয়? অপশ্যনত আছে চুহুংমুং, ৰুদ্ৰসিংহ আৰু চুক্লেংমুং। এই প্ৰশ্নটো মই আপোনালোকলৈ এৰিলোঁ, আপোনালোকে মোক কমেণ্ট কৰি ক'ব আৰু আজি 24টা প্ৰশ্নৰ ভিতৰত আপোনালোকে কেইটা প্ৰশ্ন পাৰিলে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, আজি ইমানেই আছিল ভিডিঅ'টো। যদি চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা বেলেগ ভিডিঅ'ত লগ পাম। ধন্যবাদ।